নমস্কার প্ৰিয় বন্ধু বান্ধৱীসকল, নলবেৰীয়া পাকঘৰৰ উন্নয়তী ভিডিঅ'লৈ মই চয়নিকা আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ ঘৰত সহজতে বনাব পৰা মাছৰুমৰ এটা ৰেচিপি। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই মাছৰুম, কেঁচা মাছৰুম আছিল বজাৰৰ পৰা কিনি অনা। এয়া মই ধুই ভালদৰে চাফা কৰি লৈছোঁ। মাছৰুম সাধাৰণতে বগা হৈয়ে থাকে, কিন্তু কোমল কাৰণে ফ্ৰিজত থোৱাৰ কাৰণে ৰংটো এনেকুৱা হৈছে। এয়া মাছৰুমত দিবলগীয়া সকলোবোৰ বস্তু মই ৰেডি কৰি লৈছোঁ। আজি মই কেঁচা মটৰ, পিঁয়াজ, বিলাহী আৰু মগজৰ সৈতে মাছৰুম বনাম। আদা নহৰু আৰু জলকীয়া লৈ লৈছোঁ। গোটেইখিনি বস্তু মই ৰেডি কৰি ল'লোঁ আগতীয়াকৈ। এয়া মাছৰুমখিনি মই ভালদৰে কাটি চাফা কৰি লৈছোঁ। এতিয়া মই এখন কেৰাহীত এনেদৰে পানী গৰম হ'বলৈ দিছোঁ আৰু তাত মই মটৰকেইটা আৰু বিলাহীকেইটা দি দিছোঁ। বিলাহীখিনি এনেদৰে বইল কৰি ল'লে এই বাকলিটো গুচাব। এয়া মই পাত্ৰ এটাত গৰম পানী হ'বলৈ দি থৈ দিছিলোঁ। এতিয়া মই তাত মাছৰুমখিনি দি দিছোঁ। এনেদৰে বইল কৰি ল'লে মাছৰুমখিনি ভাল আৰু এয়া বিলাহীখিনিত আপোনালোকে দেখিবলৈ পাইছে বিলাহীৰ বাকলিটো গুচি গৈছে অলপমান বইল হোৱাৰ পিছতে। মাছৰুমখিনি এনেদৰে বইল কৰি ল'লে ইয়াত থকা লেতেৰাবিলাক ওলাই আহিব। যিহেতু বজাৰৰ বস্তু কেনেদৰে ব্যৱহাৰ কৰিছে, কি ব্যৱহাৰ কৰিছে একো গম পোৱা নাযায়, সেয়েহে এনেদৰে বইল কৰি ল'ব আৰু চাফা কৰি ল'ব। এয়া মই সকলোবোৰ মছলা এনেদৰে ৰেডি কৰি লৈছোঁ। আদা নহৰু, জিৰা আৰু মগজখিনি মই এনেদৰে পেষ্ট বনাই লৈছোঁ। মাছৰুমখিনি মই গেছৰ পৰা নমাই এনেদৰে পানী যাবলৈ দিছোঁ। কিছু সময় ৰখাৰ পিছত মাছৰুমখিনিৰ পানী যাব। এনেদৰে বিলাহীৰ বাকলিখিনি খুব ধুনীয়াকৈ ৰেডি কৰিছে দেখিবলৈ পাইছে। নহ'লে বিলাহীৰ বাকলিখিনি আঞ্জাৰ ওপৰত উপঙি থাকে। এয়া মই কেৰাহী এখনত তেল দি লৈছোঁ অনুমান অনুসৰি আৰু তাত মই জিৰা, পাঁচফোৰণ, তেজপাত, জলকীয়া দি লৈছোঁ, শুকান জলকীয়া। তাৰপিছত অলপ সময় লৰাই দিছোঁ। এইখিনি ভজা যোৱাৰ পিছত মই পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি মই ৰঙচুৱা নোহোৱালৈকে ভাজি থাকিম। আপোনালোকে এটা কথা লক্ষ্য কৰিব, যাতে মাছৰুম কিনোতে কোনোবা নিৰ্ভৰযোগ্য দোকানৰ পৰাহে কিনিব। মাছৰুমত যিহেতু বিভিন্ন প্ৰকাৰৰ বিষাক্ত মাছৰুমো থাকে, সেয়েহে আপোনালোকে এখন ভাল প্ৰতিষ্ঠানৰ পৰাহে মাছৰুম কিনিব, যৰে তৰে মাছৰুম ব্যৱহাৰ নকৰিব। এয়া মই মাছৰুমখিনি এনেদৰে নিমখ আৰু হালধি সানি লৈ লৈছোঁ। পিঁয়াজখিনি ৰঙচুৱা হৈছে, এতিয়া মই মাছৰুমখিনি দি লওঁ। অলপ সময় মই মাছৰুমখিনি ভাজি থাকিম। আপোনালোকৰ যদি মাছৰুমখিনিৰ পৰা পানীটো ওলাই নাযায় তেনেহ'লে হাতেৰে চেপি উলিয়াই দিব। এয়া কিছু সময় ভজাৰ পিছত মই ইয়াত আঠ কেঁচামটৰ দি দিছোঁ। যিখিনি মই কেঁচামটৰ বইল কৰি থৈ দিছিলোঁ সেইখিনি দি দিলোঁ। দি এনেদৰে মই কিছু সময় লৰাই থাকিলোঁ। মাছৰুমৰ পৰা পানীটো ওলাই যাব দিব, নহ'লে কেৰাহীত লাগি ধৰিব। চয়াবিন যেনেদৰে আটি লয় আপোনালোকে বা চেপি লয় তেনেদৰে চেপি ল'ব। এয়া মই তাত নিমখ আৰু হালধি অকণমান দি দিছোঁ। আগতে মই অলপ অলপ সানি লৈছিলোঁ, সেয়েহে মই পৰিমাণটো কমকৈ দি লৈছোঁ আৰু এনেদৰে মই কিছু সময় লৰাই থাকিম। কিছু সময় লৰাই থকাৰ পিছত মই এনেদৰে আদা নহৰু আৰু জিৰাৰ পেষ্টটো দি দিছোঁ। দি মই কিছু সময় লৰাম আৰু তাৰপিছত মই এয়া বইল কৰি লোৱা বিলাহীখিনি দি দিছোঁ ইয়াতে আৰু গেছটোৰ ফ্লেমটো অলপ বঢ়াই লৈছোঁ। বঢ়াই লৈ এনেদৰে মই বিলাহীখিনি দি ভাজি থাকিম কিছু সময়। বিলাহীখিনি ভজা যোৱাৰ পিছত মই এয়া মগজৰ পেষ্টটো দি দিছোঁ। মই অলপ মগজ পেষ্ট কৰি থৈ দিছিলোঁ, সেইখিনি মই দি এনেদৰে কিছু সময় লৰাই থাকিম মগজখিনি ভজা যোৱালৈকে। তাৰপিছত মই জিৰা, ধনিয়া আৰু গুড়া
আৰু গৰম মছলাৰ গুড়া এনেদৰে পানীৰ সহায়ত মিহলাই ইয়াত দি দিছোঁ। তাৰপিছত মই গৰম পানী ঢালি দিছোঁ আৰু কিছু সময়ৰ পিছতে আঞ্জাখন ধুনীয়া উতল আহিব। গৰম পানী দি আঞ্জাখন কিছু সময় উতলিবলৈ দিছোঁ। এয়া কিছু সময় উতলাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে খুব ধুনীয়া এটা কালাৰ হৈছে আৰু এনেদৰে মাছৰুমখিনিও সিজি গৈছে। যিহেতু কেঁচা মাছৰুম আছিল খুব সোনকালে সিজি গৈছে, মই তাতে বইল কৰি লৈছিলোঁৱে। এয়া আঞ্জাখন আপোনালোকে দেখিবলৈ পাইছে খুব ধুনীয়া এটা কালাৰ হৈছে আৰু মোৰ হৈ গ'ল আঞ্জাখন। মই এতিয়া অফ কৰি দিছোঁ আৰু এনেদৰে পৰিৱেশন কৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।